এই দৃশ্য চাওক। নিজৰ ঘৰ ভাঙি ঘৰৰ সামগ্ৰী গাড়ীত উঠাই আঁতৰি গৈছে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ দৃশ্য এয়া। ওৰাং ৰাষ্ট্ৰীয় উদ্যানক বেদখল মুক্ত কৰিবলৈ ব্যৱস্থা কৰিছে চৰকাৰে। বনাঞ্চল বেদখল মুক্ত কৰিবলৈ বদ্ধপৰিকৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত উচ্ছেদৰ বাবে সাজু হৈছে দৰং আৰু শোণিতপুৰ জিলা প্ৰশাসন। 28 আৰু 29 মে'ত শোণিতপুৰ জিলাত হ'ব উচ্ছেদ। দৰং জিলাত 29, 30 আৰু 31 মে'ত চলিব উচ্ছেদ অভিযান। উচ্ছেদৰ সকলো দিশ চালি জাৰি চাই সাজু হৈছে বন বিভাগ। এইখিনি আমি কিছুমান সন্দেহজনক মানুহে বসতি কৰি আছিলে, খেতি বাতি কৰি বেছিকৈ খেতিয়ে কৰিছিলে, তাৰ মাজতো বাসস্থান আছে। সেই হিচাপে আমি যিটো আমাৰ প্ৰস্তুতি চলাইছোঁ, আমাৰ প্ৰায় শোণিতপুৰ আৰু দৰং জিলাৰ দুখন মেইতে আমি কৰিম। আমি প্ৰথমতে শোণিতপুৰ জিলাত কৰিম 28-29 তাৰিখে, আৰু তাৰপিছত আমি দৰং জিলাত কৰিম 30, 31 তাৰিখে। আৰু তাৰ কাৰণে আমি জিলা প্ৰশাসন, পুলিচ প্ৰশাসন আৰু আমাৰ বন বিভাগ সকলো আমি প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ। উচ্ছেদৰ বাবে প্ৰস্তুতি চলাইছে দৰং জিলা প্ৰশাসনে। উচ্ছেদৰ পূৰ্বে একাংশ লোকে নিজৰ ঘৰ দুৱাৰ ভাঙি আঁতৰি গৈছে। কিমান অঞ্চলত চলিব উচ্ছেদ? 11ৰ পৰা 12খন চৰত উচ্ছেদ চলিব। আমাৰ যিসকল বাসিন্দা আছিলে, তাত বহি আছিলে, তেওঁলোকে স্বইচ্ছামতে ভলেণ্টিয়াৰ তেওঁলোকে ওলাই গুচি গৈছে আৰু আমাক নাও বিচাৰিছে। প্ৰায় আমি 10খনমান নাও দিছোঁ, তেওঁলোকে ধুনীয়াকৈ বস্তুবোৰ নিজে ভাঙি লৈ গৈ আছেগৈ। মোৰ প্ৰায় একজেক্টলি মই মাটিৰ হিচাপটো নাই, কিন্তু আমাৰ 11-12খন মানে চৰ আছে, সৰু বৰ চৰ আছে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত চলিবলগীয়া উচ্ছেদক আদৰণি জনাইছে দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে। প্ৰথমে সংস্থাপন, পাছত উচ্ছেদৰ সিদ্ধান্ত আদৰণীয়। এক্সটেনশ্যনৰ কাৰণে, এক্সপেনশ্যনৰ কাৰণে গভৰ্ণমেণ্টে যিটো পলিচি লৈছে, সেইটো ভাল পলিচি বুলি ক'ব লাগিব। কিন্তু এটা কথা এইবাৰ ভাল লাগিছে যে এইবাৰ অসম চৰকাৰে এটা ভাল কাম কৰিছে যে ইভিকশ্যন কৰাৰ আগতে সেই মানুহখিনিক মানে পুনৰ সংস্থাপন দিয়াৰ কাৰণে বিধি ব্যৱস্থা কৰিছে। আৰু মানে খেতিয়কসকলক বা প্ৰত্যেকজন যিসকল ইভিক্টেড হৈ আছে তেখেতলৈ মাটি দিয়াৰ কাৰণে বিধি ব্যৱস্থা কৰিছে। সকলো মৰিগাঁও ডি চি, নগাঁও ডি চি, দৰঙৰ ডি চি, আপোনাৰ সেই শোণিতপুৰ ডি চিক মাতিছিলে, এটা মিটিং এটা হৈছে মাননীয় আপোনাৰ হেৰি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত, আৰু তাতে আমচুৰো নেতৃত্ব আছিলে, নেতাসকল আছিলে, তাতে এটা আলোচনা হৈছে। সেইমতে আপোনাৰ হেৰি হৈছে, ইভিকশ্যন কৰিব লগা হোৱা নাই। যিসকলে আমাৰ ডি চি মহোদয়ে কোৱাৰ নিচিনাকৈ ইভিকশ্যন কৰিব লগা হোৱা নাই, মানুহ লাহে লাহে নিজৰ জেগালৈ গুচি গৈ আছে। আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানত উচ্ছেদৰ পূৰ্বে এনেদৰে বহু লোক নিজে আঁতৰি গৈছে। ওৰাং ৰাষ্ট্ৰীয় উদ্যানত উচ্ছেদৰ বাবে সাজু হৈছে প্ৰশাসন। উচ্ছেদ অভিযানত এইবাৰ সকলোৱে সহযোগিতা কৰিব বুলি আশা কৰিছে প্ৰশাসনে। দলগাঁৱৰ পৰা ৰিকি দাস আৰু মঙলদৈৰ পৰা গৌতম চহৰীয়াৰ ৰিপৰ্ট, এনডি নিউজ। এনডি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।